এই কোনে যাবে রে স্যার, তোর মোড়ে কপালে হাত দি কি চিন্তাত পড়লিও? বুই সমস্যা, আমার পিতায় যে ঘর ফেনখন চলাবলে নিদিয়ে নহয়, ইমান গরম ইমান গরম, কারেন্টৰ বিলটো বেছি আহিব বুলি একেবাৰে বন্ধেই কৰি থৈ দিয়ে নহয় ফেনখন। ৰাতিটো নিদিয়ে নিদি, দিনত এই ফ্ৰী দুপৰীয়াখন হ'লেও ফেনখন চলাবলৈ নিদিয়ে, বিচনি মাৰিবলৈ কয়। এই তাকে মই এটা চিন্তা কৰিছোঁ, মই মানে কিবা কাৰেণ্টৰ ব্যৱস্থা এটা কৰাৰ চিন্তা কৰিছোঁ দেই। ঐ গণেশ ছাৰ, কাৰেণ্ট ইমান সহজতে উলিয়াব পৰা বস্তু নহয় নহয়, তাত বহুত যন্ত্ৰ পাতি লাগে, বহুত যন্ত্ৰ পাতি লাগে, গম পাইছা নাই? এইবোৰ ক'ত পাবি? গৰম আকৌ পৰিছে হ'বলা, মই হ'লে আকৌ একদম মিচলা মিচলাকে এই মাটি মজিয়া তেল তাকে খাই পৰি থাকোঁ আৰু, কমেই নাপাম নহয়। এতিয়া ৰাতিপুৱাই এনেকে পৰি থাকিবি ঐ গণেশ ছাৰ, তেনেকেই পৰি থাকিবি। এই মচোৱা, তই পৰি থাকিব পাৰিবি, মই আকৌ সেইটো মাটিত শুই থাকিব নোৱাৰোঁ নহয়। মই সেইকাৰণে চিন্তা এটা কৰিছোঁ যে কেনেবাকে যদি কাৰেণ্টৰ ব্যৱস্থাটো আমি কৰি ল'ব পাৰোঁ নিজৰ ববীয়াকে, তেতিয়াহ'লে আকৌ চিন্তা নাই দেই। এই গণেশ ছাৰ, তই কথা এষাৰ মন কৰিছনে, এই জোনাকী পৰুৱাবোৰ যে ৰাতি যে ওলায় পোহৰ দি ফুৰে, সিহঁতে চাগে কাৰেণ্টতে জ্বলে, নহ'লেনো ক'ত পোহৰ পায় সিহঁতি লৈ ফুৰিবলৈ? মইতো আকৌ সিহঁতৰ চাগে নিজৰে কাৰেণ্ট আছে, আমিবোৰেও যদি নিজৰ নিজৰ গাতে কাৰেণ্টটো বান্ধি লৈ ফুৰিব পৰা হ'লে এনেকুৱা এটা চিন্তা কৰিব লাগে ঐ নলোৱা মোচোৱা, তেনেকুৱা এটা চিন্তা কৰ, চিন্তা কৰ, মাথাত অকণমান খটা, কাৰেণ্ট আমি কেনেকৈ উলিয়াব পাৰোঁ? এই পাই গ'লো পাই গ'লো পাই গ'লো, এই গণেশ পাই গ'লো বুদ্ধি এটা মই কিন্তু পাই গ'লো দেই। এই কি বুদ্ধি পালি, কি বুদ্ধি পালি, ক সোনকালে ক। ঐ আমি এটা কাম কৰিব লাগিব, আজি গধূলি ওলাবি মোৰ লগত, এইখিনি মানুহজনক কিপুৰা ধৰিম, ধৰি পেলাই একদম ডাঙৰ বাকচ এটাত ভৰাই ল'ম, ভৰাই লৈ তাত ৱাৰ লগাই দিম, আৰু ইফালে বাল্ব এটা লগাই দিম, ফেন লগাই দিম, একদম ঘূৰি যাব নহয়, গম পাইছানে? সিহঁতৰতো নিজৰ কাৰেণ্ট আছেই, কাৰেণ্টটোতো ৱায়াৰডালত লাগি গ'লে, ৱায়াৰডালত লাগি গ'লে আৰু কাৰেণ্টটো আহিবই, আহিলে আমাৰ ফেনো চলিব, লাইটো জ্বলিব। ঠিক আছে তেনে, সেইটোকে কৰা হওক, এতিয়া যা বৰ যা যা দেই, ময়ো যাওঁ। এই মূৰ্খ দুটাক চা, একেবাৰে যধা মূৰ্খ নহয়, এই জোনাকী পৰুৱাৰ পৰানো ফেন চলে নেকি? এই এই গণেশৰ মোৰ চোৱা, এই গণেশৰ মচোৱা, তহঁতি বাৰু কিখন কৰিবলৈ ওলাইছ? এইদৰেনো লাইট জ্বলিব নেকি? নজ্বলিব হ'বলা, বাৰু তহঁতি যি ভাল দেখ কৰ, ময়ো আহিম বাৰু সন্ধিয়া সময়তে ধৰিম দেই।